हेलो स्टूडेंट्स एटा नतुन क्लासर होइते पुनरबार तोमालोकक स्वागतम जनाइसु आजि आमी पढ़िम क्लास 11 ৰ চেপ্টাৰ নম্বৰ 3 মোশন ইন এ ষ্ট্ৰেট লাইনৰ ডিসটেন্স এণ্ড ডিসপ্লেসমেন্ট ডিসটেন্স এণ্ড ডিসপ্লেসমেন্ট এই বস্তুটো আমি আগতে এটা পাই অহা বস্তু আগতে আমি ক্লাস 9ত মোশন চেপ্টাৰ বা গতি চেপ্টাৰটো পঢ়িছো সেই চেপ্টাৰত আমি ডিসটেন্স আৰু ডিসপ্লেসমেন্ট কি হয় या पाई तथा तो क्लास इलेवेन इतना डिस्टेंस एंड डिस्प्लेसमेंट डिटेल्स डिस्कस करो so, आज मैं डिस्टेंस एंड डिस्प्लेसमेंट कि है और डिस्टेंस डिस्प्लेसमेंटर रिलेटेड किसान क्वेश्चन इतने डिस्कस कर ठीक है सो डिस्टेंस और डिस्प्लेसमेंट कि है मैं इतना डेफिनेशन तो लिखी थोड़ी तार आगे मैं एग्जाम्पल लैसो सपोज एट बडी आज बडी तो इनिशियल पजिशन तो आज ए ठीक है बडी तो इे पॉइंट ले गल और विफाले इनके सी पॉइंट तो बडी तो इनिशियल पजिशन तो ए और बडी तो फाइनल पजिशन तो सी बडी तो कैनि गल एर वि ले गल देन विर सी लेकिन एर वि ले गल विर सी ले सो इनिशियल पजिशन बडी तो फाइनल पजिशन पाते সি কিমান লেংথৰ পাথ ট্ৰেভেল কৰিলে সেইটোকে আমি কি বুলি কম ডিস্টেন্স বুলি কম সো মই কি কলো যে তাৰ ইনিশিয়াল পজিচনটো এ আছিলে ফাইনেল পজিচনটো হৈছে সি আৰু সি এৰ পৰা আছিলে কেনে গৈছে থ্ৰু বি বিৰ মাজেদি সি সি পইণ্টলৈ গৈছে তো ডিস্টেন্স মানে হৈছে কি ইনিশিয়াল পজিচনৰ পৰা ফাইনেল পজিচন পাওঁতে সি যিমানটো লেংথৰ পাথ ট্ৰেভেল কৰিছে সেইটোকে আমি কি বুলি কম डिस्टेंस सो या डिस्टेंस इक्वल टू किमान हो डिस्टेंस किमान हो तात डिस्टेंस इक्वल टू हो किमान ए पोरा बी ले गसे देन बी पोरा सी ले सो डिस्टेंस हो किमान ए बी प्लस बी सी सो डिस्टेंस तो हो ए बी प्लस बी सी ठीक है सो यार मैं लिखी डिस्टेंस इज द लेंथ ऑफ द एक्चुअल पाथ ट्रेवल बाय ए बॉडी बिटवीन इट्स इनिशियल एंड फाइनल पोजिशंस सो तार बॉडी एटा इनिशियल और फाइनल पोजिशनर माजर बॉडी टू इनिशियल पोजिशनर परा फाइनल पोजिशन ले जाउते हि जिमानटु लेंथ ट्रेवल करिवो जिमानटु पाथ लेंथ ट्रेवल करिवो हेतुके आमी कि बुली कम डिस्टेंस बुली कम नेक्स्ट आइलु कि डिस्प्लेसमेंट सो डिसप्लेसमेंट तो कम के लिखिस डिसप्लेसमेंट ऑफ एन ऑब्जेक्ट इज द चेंज इन द पोजीशन ऑफ एन ऑब्जेक्ट इन ए फिक्स्ड डायरेक्शन चेंज इन द पोजीशन ऑफ एन ऑब्जेक्ट इन ए फिक्स्ड डायरेक्शन बुली कइसे चेंज इन द पोजीशन माने इयर इनिशियल पोजीशन ए आसेले फाइनल पोजीशन गय होल गे सी दैट मींस इफ ए बॉडी टू पोजीशन टू चेंज करिसे फ्रॉम ए टू सी कुनटू डायरेक्शन ऑफ चेंज करिसे फ्रॉम ए टू सी बडी तो डायरेक्शन तो चेंज करी बडी तो पजिशन तो चेंज कर इन ए फिक्स डायरेक्शन कौन डायरेक्शन फ्रम ए टू सी ठीक है सो ए सी टू के कम आम डिस्प्लेसमेंट ठीक है इतना बस्तु लिखिसे इट इज द शॉर्टेस्ट और द स्ट्रेट लाइन पाथ मेजर्ड इन द डायरेक्शन फ्रम इनिशियल टू फाइनल पजिशन ए टू इनिशियल पजिशन सी टू फाइनल पजिशन देन इनिशियल पजिशन और फाइनल पजिशन मजदूर स्ट्रेट लाइन ड्र कर स्ट्रेट लाइन डाले कि बुझा डिसप्लेसमेंट बुझा हो गल सो कि कम डिसप्लेसमेंट बुली कम और ये फिगार टू डिसप्लेसमेंट इक्वल टू कि हम डिसप्लेसमेंट इक्वल टू हम ए सी फिगार टू डिसप्लेसमेंट कि हम ए सी ठीक है अच्छा डिस्टेंस और यूनिट की डिस्टेंस तो आमी किहत मेजर करू पारो मीटर अट सेंटीमीटर अट किलोमीटर सिमिलरली डिस्प्लेसमेंट और यूनिट तो की एक बट डिस्टेंस इज ए डिफरेंस तो कोइसु मै डिस्टेंस एंड डिस्प्लेसमेंट और डिस्टेंस इज ए स्केलर क्वांटिटी एंड डिस्प्लेसमेंट इज ए वेक्टर क्वांटिटी डिस्टेंस तो की एटा scalar quantity and displacement is a vector quantity okay scalar quantity or vector quantity mananu ki scalar quantity mane hoise
স্কেলার কোয়ান্টিটি মানে হইছে কি এনেকটা ফিজিক্যাল কোয়ান্টিটি যেটো কোয়ান্টিটির অনলি ম্যাগনিটিউড থাকে ম্যাগনিটিউড মানে অনলি ভ্যালু বলে হি কিমান ডিসটেন্স ট্রাভেল করিলে 5 মিটার ডিসটেন্স ট্রাভেল করিলে হি কিমান স্পিড গৈছে বলে 5 মিটার পার সেকেন্ডত গৈছে সো হি তেনকার হনো কোয়ান্টিটি বিলাক আমি কি বলি কম স্কেলার কোয়ান্টিটি যার অনলি এটা ভ্যালু থাকে ভেক্টর কোয়ান্টিটি কোন বিলাক যার এটা ভ্যালু থাকিব ভ্যালু থকার লগে লগে তার এটা ফিক্সড ডাইরেকশন থাকিব যেনেকে আমি ভেলোসিটি পড়ি ভেলোসিটি ইজ এ ভেক্টর কোয়ান্টিটি সো ভেলোসিটি কোয়ান্টিটি টু দুটা বস্তু সোমাই আছে এটা বস্তু হইছে কি হি কিমান ভেলোসিটি ট্রাভেল কৰিছে তার ম্যাগনিটিউড বলে হি 5 মিটার পার সেকেন্ডত গৈ আছে অকল হে কথাটো কলে নহব লগত তার আৰু এটা কথা কবলৈ হ'ব হি কোনটো ডাইৰেকশনত গৈ আছে এটো কবলৈ হ'ব মানে নর্থৰ পৰা সাউথলৈ গৈ আছে নে সাউথ টু নর্থ গৈ আছে নে ঠিক আছে ইয়াৰ পৰা কোন ফালে গৈছে এই ফালে গৈছে নে হে ফালে গৈছে এই কথাটো লগত কব লাগিব সিমিলারলি ডিসপ্লেসমেন্ট ইজ অলসো এ ভেক্টর কোয়ান্টিটি দ্যাট মিন্স ডিসপ্লেসমেন্টৰ ম্যাগনিটিউড থকাৰ লগে লগে ইয়াৰ এটা কি আছে ডাইৰেকশন আছে আৰু ইয়াৰ ডাইৰেকশনটো কেনি কেনি আছে ফ্ৰম ইনিশিয়াল পজিচন টু ফাইনেল পজিচন ঠিক আছে সো এই ডিসপ্লেসমেন্টটো আমি ৰিপ্ৰেজেন্ট কৰোঁতে অনলি এচি বুলি নিলিখি ওপৰত এনেকুৱা ধৰণে লিখি দিম এটো ভেক্টর বলি কয় এটো আমি কম কি এসি ভেক্টর ইয়ার ম্যাগনিটিউড টু হইছে এসি ম্যাগনিটিউড মানে ইয়ার ভ্যালু টু এর পড়া সি লে যিমান টু ডিসটেন্স হবো সেটকে আমি কি বলি কম ম্যাগনিটিউড বলি কম ঠিক আছে আর ডাইরেকশন কোনটো বলি কলে ফ্রম এ টু সি ঠিক আছে বা ফ্রম ইনিশিয়াল পজিশন টু ফাইনাল পজিশন ঠিক আছে সো এটা ডিফারেন্স পালো কি ডিসটেন্স ইজ এ স্কেলার কোয়ান্টিটি ওয়াইল ডিসপ্লেসমেন্ট ইজ এ ভেক্টর কোয়ান্টিটি ঠিক আছে এতিয়া ডিসটেন্সৰ ভ্যালুটো সদায় পজিটিভ হ'ব ডিসটেন্সৰ ভ্যালু সদায় পজিটিভ আহিব ডিসটেন্স কেতিয়াও নেগেটিভ হ'ব নোৱাৰে ডিসটেন্স অলৱেজ পজিটিভ বা জিৰো ৰৈ থকা বডি এটাৰ কাৰণে ডিসটেন্সটো কি হ'ব জিৰো কিন্তু ডিসপ্লেসমেন্টটো কি হ'ব পাৰে ডিসপ্লেসমেন্টটো কি হ'ব পাৰে জিৰো হ'ব পাৰে পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে মই ক'লো কি ডিষ্টেঞ্চ ইজ অলৱেজ পজিটিভ বাট ডিছপ্লেচমেণ্ট মে হেভ পজিটিভ নেগেটিভ অৰ জিৰ' ভেলু ডিছপ্লেচমেণ্টৰ ভেলু জিৰ'ও থাকিব পাৰে পজিটিভো থাকিব পাৰে বা নেগেটিভো থাকিব পাৰে এই কথাটোনো কি এবাৰ চাই অ'কে তোমালোকে ডেফিনেশ্যনটো স্ক্ৰীনশ্বটতে লৈ ল'বা ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ ডেফিনেশ্যন ঠিক আছে মই সাপোজ নাম্বাৰ লাইন এডাল ড্ৰ কৰিছোঁ এডাল এডাল নাম্বাৰ লাইন ঠিক আছে এইটো জিৰ' এইটো ওৱান এইটো টু থ্ৰী এইফালে মাইনাছ ওৱান এইফালে মাইনাছ টু চাপ'জ বডি এটা ইনিচিয়েলি এই পজিশ্যনটোত আছিলে এণ্ড ফাইনেলি গৈ পালেগৈ ক'ত ষ্ট্ৰেট লাইনত ট্ৰেভেল কৰিছে গৈ পানি পালেগৈ এই পজিশ্যনটোত দেন ইন দিছ কেছ সি কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে টু ইয়াৰ ডিষ্টেঞ্চটো কিমান হ'ব টু আৰু ডিছপ্লেচমেণ্টটো কিমান হ'ব টু হ'ব ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট ইয়াত একেই হ'ব টু ঠিক আছে আচ্ছা বডিটো জিৰ'ৰ পৰা টুলৈ গ'ল টুৰ পৰা আকৌ উভতি আকৌ ক'ত পালেহি জিৰ' পালেহি চ' ডিষ্টেঞ্চ কিমান হ'ব এইটো কেছত জিৰ'ৰ পৰা টুলৈ গ'ল কিমান ডিষ্টেঞ্চ টু হ'ল আকৌ টুৰ পৰা আকৌ জিৰ'লৈ আহিলে ডিষ্টেঞ্চ কিমান টু প্লাছ টু ফ'ৰ ডিষ্টেঞ্চটো হ'ব কিমান টু প্লাছ টু ফ'ৰ জিৰ' কোনটো কেছত হ'ব জিৰ'ৰ পৰা টুলৈ গ'ল টুৰ পৰা আকৌ জিৰ'লৈ জিৰ' টু টু এণ্ড টু টু জিৰ' এই কেছটোত ডিষ্টেঞ্চটো কিমান হ'ব ফ'ৰ আৰু ডিছপ্লেচমেণ্টটো কিমান হ'ব ডিছপ্লেচমেণ্টটো চাবৰ কাৰণে আমি কি চাব লাগিব ইনিচিয়েল পজিশ্যন চাব লাগিব আৰু ফাইনেল পজিশ্যন চাব লাগিব ঠিক আছে আৰু ইনিচিয়েল এণ্ড ফাইনেল পজিশ্যনৰ মাজৰ শ্বৰ্টেষ্ট ডিষ্টেঞ্চটো আমি চাব লাগিব অ'কে এতিয়া ইনিচিয়েল পজিশ্যনটো কি আছিলে জিৰ' আৰু সি আকৌ কোনে উভতি আহিছে জিৰ'লৈকে উভতি আছে ডেট মিনছ ইনিচিয়েল পজিশ্যন জিৰ' ফাইনেল পজিশ্যন জিৰ' চ' ইহঁতৰ মাজৰ ডিষ্টেঞ্চ কিমান জিৰ' দুইটা পইণ্ট একেটাই চ' ইন দিছ কেছ ডিছপ্লেচমেণ্ট ইকুৱেল টু জিৰ' চ'
ডিসপ্লেসমেন্ট আমি জিরো হওয়া কেস এটা এক্সাম্পল মই তোমাক দিলো নেগেটিভ কেনে হবে সাপোজ বডিটো জিরোৰ পৰা টুলে গল জিরোৰ পৰা টুলে গল এন্ড টুৰ পৰা হি মাইনাস ওয়ান লৈ গুচি গল টুৰ পৰা হি মাইনাস ওয়ান লৈ গুচি গল এই কেসটো ডিসটেন্স কিমান জিরো ওয়ান ওয়ানৰ পৰা টু জিরোৰ পৰা টুলে যাওঁতে ডিসটেন্স হৈছে টু টুৰ পৰা আকৌ মাইনাস ওৱানলৈ আহিছে ইয়াৰ পৰা ইয়ালৈ ওৱান ইয়াৰ পৰা ইয়ালৈ ওৱান ইয়াৰ পৰা ইয়ালৈ ওৱান ডেট মিনচ টোটেল ইয়াৰ পৰা ইয়ালৈ কিমান হ'ল থ্ৰী ইয়াৰ পৰা ইয়ালৈ যাওঁতে আছিলে টু ডেট মিনচ ইয়াৰ ডিষ্টেঞ্চ হ'ব কিমান ডিষ্টেঞ্চ ইকুৱেলটো হ'ব ফাইভ ইয়াত কিন্তু ডিছপ্লেচমেণ্টটো কিমান হ'ব ডিছপ্লেচমেণ্টটো কিমান হ'ব মাইনাছ ওৱান হ'ব কেলৈ মাইনাছ ওৱান হ'ব বিকজ জিৰ' আৰু মাইনাছ ওৱানৰ মাজত যদি মই ডিছ শ্বৰ্টেষ্ট ডিষ্টেঞ্চটো জোখো সেই শ্বৰ্টেষ্ট ডিষ্টেঞ্চটো কিমান পাম ওৱান পাম কিন্তু মই ইয়াত মাইনাছ ওৱান ল'ম চ' মই মাইনাছ ওৱান কিয় ল'ম বিকজ এই অৰিজিনৰ পৰা যদি ৰাইট চাইডে যিমানখিনি মেজাৰমেণ্ট লৈছোঁ সেই মেজাৰমেণ্টখিনি যদি পজিটিভ বুলি লওঁ দেন ইয়াৰ পৰা লেফ্ট চাইডে অহা মেজাৰমেণ্টখিনি কি ল'ব লাগিব মই নিগেটিভ ল'ব লাগিব ঠিক আছে চ' ডিছপ্লেচমেণ্টটো জিৰ' হোৱাৰ আৰু নিগেটিভ হোৱাৰ দুটা এক্সাম্পল আমি ইয়াতে পালোঁ ঠিক আছে চ' এইখিনিয়ে ডিষ্টেঞ্চ এণ্ড ডিছপ্লেচমেণ্টৰ কথা চ' কেতিয়াবা কেতিয়াবা হয়তো ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ ডিফাৰেঞ্চ লিখিবলৈ হয়তো আহিব পাৰে চ' ডিফাৰেঞ্চ লিখিবলৈ আহিলে আমি কি লিখিম যে ডিষ্টেঞ্চ ইজ এ স্কেলাৰ কোৱান্টিটি হোৱাইল ডিছপ্লেচমেণ্ট ইজ এ ভেক্টৰ কোৱান্টিটি হ'ল ডিষ্টেঞ্চ মে হে পজিটিভ অৰ জিৰ' ভেলু ডিষ্টেঞ্চৰ ভেলুটো হয়তো পজিটিভ হ'ব পাৰে বা জিৰ' হ'ব পাৰে জিৰ' কেতিয়া হ'ব ডিষ্টেঞ্চৰ ৰৈ থকা বডি এটা ৰেষ্টত থকা বডি এটাৰ ডিষ্টেঞ্চটো কি হ'ব জিৰ' হ'ব ঠিক আছে বাট ডিছপ্লেচমেণ্টৰ ভেলুটো কি হ'ব পাৰে পজিটিভো হ'ব পাৰে জিৰ'ও হ'ব পাৰে আৰু নিগেটিভো হ'ব পাৰে চ' এই দুটা ডিফাৰেঞ্চ লিখিলে হৈ যাব আৰু ইহঁতক আমি কিহত মেজাৰ কৰোঁ মিটাৰ চেণ্টিমিটাৰ কিলোমিটাৰ এইবিলাকত আমি ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট দুইটাই মেজাৰ কৰোঁ ঠিক আছে চ' ইয়াৰ লগত ৰিলেটেড আমি দুটামান প্ৰব্লেম চাওঁ এইটো এটা চাৰ্কল এইটো চাৰ্কলটোৰ চেণ্টাৰ এ বি চি ডি এইটো চেণ্টাৰ অ' আৰু এই চাৰ্কলটোৰ ৰেডিয়াছ দিয়া আছে আৰ ৰেডিয়াছ হৈছে আৰ অ'কে এতিয়া চাপ'জ বডিটো এৰ পৰা বিলৈ গ'ল বডিটো ক'ৰ পৰা ক'লৈ গ'ল ফ্ৰম পজিশ্যন এ টু বি চ' এৰ পৰা বিলৈ যাওঁতে ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট কিমান হ'ব সেইটো আমি উলিয়াব লাগে ক'ৰ পৰা ক'লৈ যাওঁতে ক'লোঁ ফ্ৰম এ টু বি চ' এৰ পৰা বিলৈ যাওঁতে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে আৰু ইয়াত ডিছপ্লেচমেণ্ট কিমান হ'ব সেইটো আমি উলিয়াব লাগে চ' এইটো এটা কি চাৰ্কল বা চাৰ্কুলাৰ পাথ আচ্ছা বডি এটা যদি এৰ পৰা এনেকৈ এই চাৰ্কুলাৰ পাথটোৱেদি গৈ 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 আকৌ যদি এলৈ আহিলেহেঁতেন চ' ই কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলেহেঁতেন কি ট্ৰেভেল কৰিলেহেঁতেন এই ইয়াৰ যিটো পৰিসীমা বা যিটো চাৰ্কমফেৰেঞ্চ এই চাৰ্কমফেৰেঞ্চ বা পৰিধি বা পৰিসীমাৰ যিটো লেন্থ বা তাৰ যিটো ভেলু সিমান এটা ডিষ্টেঞ্চ সি ট্ৰেভেল কৰিলেহেঁতেন যদি সি এৰ পৰা গৈ আকৌ এলৈ আহিলেহেঁতেন ঠিক আছে ডেট মিনচ এৰ পৰা গৈ এলৈ আকৌ এলৈ উভতি আহোঁতে সি কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলেহেঁতেন ইজ ইকুৱেল টু ফ্ৰম এ টু এ এৰ পৰা গৈ আকৌ এলৈ এই পাথটোৱেদি আহি আহোঁতে ডিষ্টেঞ্চ হ'ব ডিষ্টেঞ্চ ইজ ইকুৱেল টু হ'ব চাৰ্কমফেৰেঞ্চ বা পৰিধি ঠিক আছে চ' বৃত্তৰ পৰিধি বা চাৰ্কুলাৰ চাৰ্কমফেৰেঞ্চৰ ফৰ্মুলা কি আছিলে টু পাই আৰ চ' বডিটো এৰ পৰা আকৌ এ পজিশ্যনলৈ আহিবলৈ আহোঁতে কিমান ডিষ্টেঞ্চ সি ট্ৰেভেল কৰিব টু পাই আৰ ডিষ্টেঞ্চ এটা সি ট্ৰেভেল কৰিব ঠিক আছে অ'কে এতিয়া এৰ পৰা বিলৈ আকৌ কিমান আমি এই চাৰ্কুলাৰ পাথটোক আমি চাৰিটা ইকুৱেল পাৰ্টত ভাগ কৰিছোঁ এৰ পৰা বিলৈ এটা পাৰ্ট বিৰ পৰা চিলৈ এটা পাৰ্ট চিৰ পৰা ডিলৈ এটা পাৰ্ট ডিৰ পৰা এলৈ এটা পাৰ্ট
সো এর পড়া বিলে যাবে হি কিমান টু পার্ট ট্রাভেল কৰিছে 1/4 অফ দা সার্কুলার পাথ এই গুটে সার্কুলার পাথটো কিমান কিমান টু অংশ হি ট্রাভেল কৰিছে 1/4 দ্যাট মিন্স ডিস্টেন্স টু কিমান হ'ব 1/4 অফ দা সার্কুলার পাথ ঠিক আছে সো মই কিমান পাম 1/4 ইনটু গুটে সার্কুলার পাথটো ডিস্টেন্স কিমান 2πr সো ইজ ইকুয়াল টু πr ডিভাইডেড বাই 2 দ্যাট মিন্স এ পড়া বি লে এ পাথটো দি যাওঁতে ডিস্টেন্স কিমান হ'ব πr বাই 2 বি পড়া সি লে যাওঁতে ডিস্টেন্স কিমান হ'ব πr বাই 2 সি পড়া ডি লে যাওঁতে ডিস্টেন্স কিমান হ'ব πr বাই 2 আর বি পড়া এ লে যাওঁতে ডিস্টেন্স কিমান হ'ব πr বাই 2 এন্ড এ পড়া এ লে যাওঁতে ডিস্টেন্স হ'ব কিমান 2πr ওকে এটা এ পড়া বি লে যাওঁতে আমি ডিস্টেন্স তো কিমান পালো πr ডিভাইডেড বাই 2 দেন ডিসপ্লেসমেন্ট কিমান হ'ব আমার ইনিশিয়াল পজিশন তো কি এ ফাইনাল পজিশন তো কি বি সো আমি কি করব লাগিব ইনিশিয়াল পজিশন আর ফাইনাল পজিশনৰ মাজত আমি এটা স্ট্রেট লাইন ড্র করব লাগিব আর হে স্ট্রেট লাইন ডালে আমাক কি দিব ডিসপ্লেসমেন্ট দিব সো এটা এ ও এ বি এটাটা কি রাইট অ্যাঙ্গেল ট্রায়াঙ্গেল সো এই রাইট অ্যাঙ্গেল ট্রায়াঙ্গেলটো আমি কি করব লাগিব পাইথাগোরাস থিওরেম এপ্লাই করব লাগিব এন্ড পাইথাগোরাস থিওরেম এপ্লাই করলে কি মান হব এ বি স্কয়ার ইকুয়াল টু ও এ স্কয়ার প্লাস ও বি স্কয়ার ও এ স্কয়ার ভ্যালু আর স্কয়ার ও বি স্কয়ার ভ্যালু আর স্কয়ার সো ইকুয়াল টু 2 আর স্কয়ার দেয়ারফোর এ বি ইকুয়াল টু কিমান হব রুট 2 আর ওকে দেন এই সার্কুলার পাথটো বডিটো এ পয়েন্টৰ পৰা বি পয়েন্টলৈ যাওঁতে ডিস্টেন্স হ'ব কিমান পাই আর বাই 2 এণ্ড ডিসপ্লেসমেন্ট হ'ব কিমান রুট 2 আর আচ্ছা এটা বেলেগ এটা কেছ লৈ লওঁ এই কেছটো হৈছে কি বডিটো সাপোজ এ পৰা কলৈ গ'ল সি লৈ এই কেছটোত কি হৈছে বডিটো কেনি আহিলে ফ্ৰম এ টু সি এ পৰা সি লৈ আহিলে ওকে এ পৰা সি লৈ হ'লে কিমান ডিস্টেন্স ট্ৰেভেল কৰিব এ পৰা বিলে কিমান এ পৰা বিলে সার্কুলার পাথটো এতিয়া হ'লে কিমান পাই আর বাই 2 বি পৰা সি লৈ হ'লে কিমান পাই আর বাই 2 সো ডিস্টেন্স টু হ'ব পাই আর বাই 2 প্লাস পাই আর বাই 2 ইজ ইকুয়াল টু পাই আর বা টোটাল এ পৰা এ লৈ হ'লে কিমান লাগে 2 পাই আর ইয়াত কেটা পার্ট ট্রাভেল কইলে টোটাল 4 টা পার্ট আছে 4 টা পার্টৰ কেটা ট্রাভেল কইলে 2 টা পার্ট ট্রাভেল কইলে দ্যাট মিন্স 2/4 ইনটু 2 পাই আর টোটাল 4 টা ভাগ আছে 4 টা ভাগৰ কেটা ভাগ ট্রাভেল কইলে 2 টা ভাগ ট্রাভেল কইলে সো 2/4 ইনটু 2 পাই আর টোটাল 2 পাই আর আছে ঠিক আছে এটো যদি ক্যানসেল আউট কৰো আমি ইকুয়াল টু কিমান পাম একে পাই আর পাম সো ইয়াত ডিস্টেন্স টু এ পৰা সি লৈ যাওঁতে ডিস্টেন্স টু হ'ব কিমান পাই আর আৰু ডিসপ্লেসমেন্ট কিমান হ'ব ইনিশিয়াল পজিশন টু এ ফাইনাল পজিশন টু কি সি সো ও এ এ সি স্ট্রেট লাইন এ স্ট্রেট লাইন ডালে আমাক কি দিব ডিসপ্লেসমেন্ট দিব আৰু কিমান হ'ব ডিসপ্লেসমেন্ট ইকুৱেল টু কিমান হ'ব এ ও প্লাস ও সি কিমান আর প্লাস আর 2 আর ঠিক আছে সো এটো হ'ব কি ডিসপ্লেসমেন্ট ঠিক আছে সো তেনেকে আমি এ পৰা ধৰি লোৱা ডি লে আহিলে সো এ পৰা ডি লে আমি ডিসটেন্স কিমান হ'ব এটো লিয়া পৰি ডিসপ্লেসমেন্ট কিমান হ'ব সেটো আমি লিয়াব পাৰি ওকে এই স্ক্রিনশটটা লৈ লোৱা তোমাকে ধুনিয়াকে সজাই পৰাই লিখি দিম ঠিক আছে নেক্সট এই এনেকুৱা সার্কুলৰ লগত ৰিলেটেড অলপ বেলেগ ধৰণে এটা প্ৰবলেম আমার ওসব একটা সার্কুলার পাথ আসলে এই সার্কুলার পাথটোর সেন্টার হয়েছে ও আর রেডিয়াস হয়েছে আর ঠিক আছে বডি এটা আসলে বডিটো এ পয়েন্টৰ পৰা এই সার্কুলার পাথটো এদি কলৈ আহিলে বি পয়েন্টলৈ আহিলে
ঠিক আছে এই অ্যাঙ্গেলটো আমাক থিটা বুলি কৈ দিছে ঠিক আছে থিটা বুলি কৈ দিছে এতিয়া হলে এ পৰা বি লে আমাক ডিসপ্লেসমেন্ট কিমান হ'ব এটো আমি ক্যালকুলেট কৰিব লাগিব আমাৰ সৰু এটা সার্কুলাৰ পাথ আছেলে সার্কুলাৰ পাথৰ সেন্টাৰ ও ঠিক আছে এন্ড রেডিয়াস তো কিমান আর আর বডি টু কোন কোন পৰা কলে আইলে এ পৰা বি লে আইলে দেন এ পৰা বি লে বডি টু আহুতে বডি টু ডিসপ্লেসমেন্ট কিমান হল সেটো আমি উলিয়াব লাগে সো ডিসপ্লেসমেন্ট উলিয়াব হলে আমি কি কৰিব লাগিব ইনিশিয়াল পজিশন আর ফাইনাল পজিশনৰ মাজতে ডাল স্ট্রেট লাইন ড্র কৰিব লাগিব সো ইনিশিয়াল পজিশন টু এ ফাইনাল পজিশন টু বি সো ইনিশিয়াল এন্ড ফাইনাল পজিশনৰ মাজত মই ডাল কি ড্র কৰিলো স্ট্রেট লাইন ড্র কৰিলো আৰু হে স্ট্রেট লাইন ডাল হৈছে এ বি আৰু এ বি এ মোক কি দিব ডিসপ্লেসমেন্ট দিব সো ডিসপ্লেসমেন্ট ইকুয়াল টু কিমান হ'ব এ বি ঠিক আছে ওকে আমাৰ কোয়েশ্চনটোত আৰু এটা বস্তু দিয়া আছে গিভেন थीटा इक्वल टू 120 डिग्री थीटा तो किमान बुली दिया আছে 120 डिग्री दी बुली दिया আছে ঠিক আছে এতিয়া আমি ইয়াৰ এটা কাম কৰিব লাগিব এই যেটো সেন্টার আছে এই সেন্টারটোৰ পৰা আমি এই যেডাল কর্ড আছে এই কর্ডডালৰ ওপৰত আমি এডাল পারপেন্ডিকুলার ড্র কৰিব লাগিব এডাল আমি পারপেন্ডিকুলার ড্র কৰিব ठीक है सर इधर लो की परपेंडिकुलर ड्रॉ करो ओके एतिया क्लास 9 ने 10 ऑफ एग्जैक्टली मो पाहुइलु क्लास 9 ने 10 ऑफ जेतु सर्कल बुली मैथ्स ऑफ ज्योमेट्री जेतु पार्ट असले तात एटा कथा असले जे की सर्कुलेटर सेंटरर पुरा কর্ড ডালৰ ওপৰত যদি মডেল পারপেন্ডিকুলার ড্র কৰো হে পারপেন্ডিকুলার ডালে কি কৰিব এই কর্ড ডালক দুটা ইকুয়াল পার্টত ভাগ কৰিব এই পইণ্ট যদি মই সি বুলি দিউ তেতিয়াহলে মই ইয়াত কি লিখিব পাৰিম এ সি ইকুয়াল টু কি হ'ব বি সি মই লিখিব পাৰিম ঠিক আছে আৰু এই এ সি ও আৰু বি সি ও এ সি ও এণ্ড বি সি ও এ ট্রায়াঙ্গল দুটা কি হ'ব দুটা কংগ্রুয়েন্ট ট্রায়াঙ্গল সর্বাঙ্গ হম ট্রায়াঙ্গল ও সি বি কনগ্রুয়েন্ট ট্রায়াঙ্গল ও সি এ হম ঠিক আছে সো যদি এ টু হবলে হয় দেন তেতিয়া হলে অ্যাঙ্গেল এ ও সি অ্যাঙ্গেল এ ও সি ইকুয়াল টু অ্যাঙ্গেল বি ও সি হম এই অ্যাঙ্গেল দুটা অ্যাঙ্গেল বি ও সি আর অ্যাঙ্গেল এ ও সি এই অ্যাঙ্গেল দুটা কি হব ইকুয়াল হব ওকে এতিয়া এই গুটে এঙ্গেল টু এঙ্গেল এ ও বি এর ভ্যালু টু কিমান আছেলে 120 ডিগ্রি আছেলে তেতিয়া হলে মই কলু কি এই এ ও বি টু 120 আছেলে আর এ ও বি টু এ ডালে দুটা ভাগত ভাগ কৰি পেলাইছে দুটা ইকুয়াল পার্টত ভাগ কৰিব দেন মিস এঙ্গেল এ ও সি ইকুয়াল এঙ্গেল বি ও সি হব দেন এঙ্গেল এ ও সি ইকুয়াল এঙ্গেল বি ও সি ইকুয়াল টু আমি কিমান পাম 60 ডিগ্রি ঠিক আছে সো এ এঙ্গেল টু ভ্যালু 60 ডিগ্রি এ এঙ্গেল টু ভ্যালু কিমান পাম আমি 60 ডিগ্রি পাম ঠিক আছে ওকে এটা কি হবো এই ট্রায়াঙ্গেল টু ফ্রম ট্রায়াঙ্গেল ও সি এ ও সি এ ট্রায়াঙ্গেল টু যদি মই সাইন 60 ডিগ্রির ভ্যালু উলিয়াব যাও এটা রাইট অ্যাঙ্গেল ট্রায়াঙ্গেল হয় তো সাইন 60 ডিগ্রি উলিয়াবলে গলে কি হবো পারপেন্ডিকুলার বাই হাইপোটেনিয়াস সো পারপেন্ডিকুলার কোণডাল এ অ্যাঙ্গেল টুর কারণে এডাল হইছে বেস এডাল হইছে পারপেন্ডিকুলার সো পারপেন্ডিকুলার বাই হাইপোটেনিয়াস সো পারপেন্ডিকুলার কিমান এ সি হাইপোটেনিয়াস কিমান ও এ দেন এ সি ইকুয়াল টু কিমান আহিব ও এ সাইন 60 ডিগ্রি ও এর ভ্যালু টু কিমান আকো ক্যাপিটাল আর সাইন 60 এর ভ্যালু কিমান আছেলে 0 হাফ 1 বাই রুট 2 রুট 3 বাই 2 নো মানে রুট 3 বাই 2 ওকে রুট 3 আর বাই 2 ঠিক আছে
Similarly, এই ট্রায়াঙ্গলটোৰ পৰা from triangle OCB OCB triangle টো যদি মই sin 60 degree ভ্যালু উলিয়াও দেন কিমান পাম এটো 60 degree এঙ্গেল তাৰ কাৰণে এডাল বেস এডাল পারপেন্ডিকুলার এডাল হাইপোটেনিয়াস BC by OB হ'ব and BC equal to কিমান হ'ব OB sin 60 degree OB ভ্যালু কিমান হ'ব capital R আর sin 60 ভ্যালু root 3 by 2 ঠিক আছে তো ডিসপ্লেসমেন্ট তো কিমান আছে AB AB equal to কিমান হ'ব AC plus BC AC ভ্যালু কিমান পালো আমি root 3 R by 2 and BC ভ্যালু কিমান পালো একে root 3 R by 2 so এই দুটা যদি ক্যালকুলেট করো কিমান পাবো আমি 2 into root 3 R by 2 2 to cancel out হয়ে গেল আমি পাম কিমান root 3 R so এটো হব কি আমার answer displacement is equal to কিমান হব root 3 R ঠিক আছে so question টোর answer তোমালোকে বুঝি পালা বলি মই ভাবিছো সো যদি বুঝি পাইছা তেতিয়াহলে তোমালোকে ভালকে কৰিবা আৰু যদি কিবা বুজি নাই পোৱা তেতিয়াহলে তোমালোকে মোক সুধিবা যিবিলাক ডাউটছ থাকে ডাউটছবিলাক তোমালোকে মোক কমেন্ট ছেকশ্যনতো জনাব পাৰা বা ডাইৰেক্টলি মোক হোৱাটছএপত যোগাযোগ কৰিব পাৰা মোৰ ফোন নম্বৰটো হৈছে 8399047794 আৰু খুব সোনকালে এটা নতুন ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আহি আছো সো আজিলৈ ক্লাছটো ইমানতে সামৰিছো থেংক ইউ